অস্তিত্ব সুরক্ষিত থাকিবই লাগিব জাতিৰ লগত নো কম্প্ৰমাইজ জাতিৰ লগত নো কম্প্ৰমাইজ কবলৈ একো নাই সংগ্ৰামত এইবোৰ থাকিবই সংগ্ৰাম কৰিছোঁ জেললৈ যোৱাটো স্বাভাৱিক কথা অসমবাসীয়ে সংগ্ৰামখন ৰাখক কাৰ বিৰুদ্ধে জোৰদাৰ সংগ্ৰাম জোৰদাৰ জোৰদাৰ সংগ্ৰাম কাৰ বিৰুদ্ধে পাছপৰ্ট নেৰিবৰ কাৰণে আহ্বান জনাইছোঁ সংগ্ৰাম অধিক তীব্ৰতৰ কৰক কিন্তু এটা কথা মনত ৰাখিব যাতে চৰকাৰৰ এজেণ্টৰ হাতত যাতে আন্দোলন কৰি বিপদগামী নহয় সেই কথাটো সচেতনভাৱে আমি ৰাখিব লাগিব এই কথা অসমৰ ৰাইজক আহ্বান কৰিছোঁ আৰু অসম গণ পৰিষদৰ নেতৃত্ব অসমৰ গণ পৰিষদৰ নেতৃত্বক সমূহীয়াভাৱে পদত্যাগ কৰিবৰ কাৰণে কৈছোঁ নহ'লে বৰ্তমানৰ যি নেতৃত্ব আছে সেই নেতৃত্ব অসম গণ পৰিষদে পৰিষ্কাৰ কৰিব লাগে আৰু সৰ্বানন্দ সোণোৱালক স্পষ্টভাৱে কৈছোঁ হিমন্ত বিশ্ব শৰ্মাক ক'ব কৈছোঁ যে কি আনলফুল এক্টিভিটিজ আমি কৰিছোঁ কি আনলফুল এক্টিভিটিজ কৰিছোঁ তেওঁলোকে ভূটে চৰকাৰ প্ৰমাণ কৰিব লাগে এনেকৈ কিছুমান মানুহক নিৰীহ মানুহক জেল ভৰাই দিয়া হৈছে হিমন্ত বিশ্ব শৰ্মাই মুক্তি সংগ্ৰামৰ ৰেহাই দিছোঁ সদস্যলৈ কেৱল কৃষক মুক্তি সংগ্ৰামী আন্দোলন কৰিছে নেকি খবৰ গতিকে সৰ্বানন্দ সোণোৱালক স্পষ্টভাৱে কৈছোঁ যে আপোনালোকে যে হিমন্ত বিশ্ব শৰ্মাই যিবিলাক প্ৰেছ মিট দিছে জেলত গৈ মই আমি দেখোঁ ইমান নিৰপৰাধী মানুহক যিসকলে নিজৰ কৰ্তব্য শ্ৰেণীৰ পৰা উভতি অহা মানুহক এনেকৈ জেল ভৰাই দিয়া হৈছে গভীৰ ষড়যন্ত্ৰ কৰি বহু নিৰহ মানুহক এনেকৈ আন্দোলন মষিমূৰ কৰাৰ এয়া ষড়যন্ত্ৰ ফেচি সৰ্বানন্দ সোণোৱাল চৰকাৰৰ স্বৰূপ আজি উজ্বলি উঠিছে সৰ্বানন্দ সোণোৱালৰ স্বৰূপ আজি অসমৰ ৰাইজে গম পাইছে কেৱল কৃষকমুখী উভালিব লাগে বিজেপিক নিষিদ্ধ কৰিব লাগে অসমৰ ৰাইজে এতিয়া ৰাজপথ এৰাৰ সময় নহয় ৰাজপথলৈ ওলাই অহাৰ সময় মই সকলোকে আহ্বান কৰিছোঁ এই সংগ্ৰাম অধিক গতিশীল কৰিবলৈ আহ্বান কৰিছোঁ যাতে এই আন্দোলনত আৰু এই কথা একেদৰে মনত ৰাখিব লাগিব যাতে এই আন্দোলনত ৰাষ্ট্ৰৰ ষড়যন্ত্ৰকাৰীসকলৰ হাতত পৰি ৰাষ্ট্ৰৰ এজেণ্টৰ হাতত পৰি যাতে এই আন্দোলন বিপদে পৰিচালনা নহয় এই কথা কিন্তু মনত ৰাখিব লাগিব সৰ্বানন্দক পুনৰ কৈছোঁ হিমন্ত বিশ্ব শৰ্মাক পুনৰবাৰ কৈছোঁ যে আপোনালোকৰ যে সাহস আছে যদি কিবা আনলফুল এক্টিভিটিজ কৰিছে প্ৰমাণ কৰক ধৈৰ্য কৰক প্ৰমাণ কৰক যদি আপুনি ইমান ধৰে কিছুমান নিৰীহ মানুহক আজি গুৱাহাটী জেল ভৰাই দিয়া হৈছে কোনোবাই যদি বজাৰ কৰি উভতি গুচি যাব মানুহ কৈছে কোনো কথা নাই সম্পূৰ্ণৰূপে আমি প্ৰমাণ দিব পাৰোঁ যে নিৰপৰাধী মানুহক জেলত ভৰাই এনেকৈ প্ৰতিবাদী কণ্ঠৰ উদ্ধ কৰিব মই অসমৰ ৰাইজক আহ্বান জনাইছোঁ আন্দোলন স্তব্ধ নকৰিব আন্দোলন স্তিমিত নকৰিব আন্দোলন অধিক গতিশীল কৰি তুলিব লাগিব আমাৰ ওপৰত দমন চলিছে পুলিচৰ গুলিৰে আমি ভয় নকৰোঁ গুলিৰে ভয় কৰা নহয় গতিকে এই অৱৰমণ এই অৱৰণৰ বিৰুদ্ধে নবৈ দিৱস দশকৰ পুৰাবৃত্তি হত্যাকাণ্ডৰ দৰে ঘটনাখন সংঘটিত কৰিবৰ কাৰণে এই চৰকাৰে দুই মিনিট বা এক মিনিট তেনেকুৱা সময়ৰ কাৰণে লগ পাইছোঁ মানসিকভাৱে অকণমান দেখিছোঁ কিন্তু শাৰীৰিকভাৱে এতিয়ালৈকে একো কষ্ট পোৱা নাই বুলি জানিবলৈ দিছে আৰু তাৰ পিছৰ প্ৰক্ৰিয়া আইনী হিচাপে যিহেতু হ'ব গতিকে তাৰ বাবে আমি অপেক্ষা কৰি আছোঁ আৰু আশা কৰোঁ যাতে সোনকালে মুক্তি পাওক আমাৰ বিল আছিলনা অসমৰ যি সংবিধান এই সংবিধানত লিখা আছে কাৰাগাৰ হৈছে বিপ্লৱীৰ কণ্ঠত দিয়া হান আৰু আমাৰ প্ৰত্যেকজন সৈনিকে কোনো কাৰণে জীৱন দিয়াৰ পৰা আৰু বিভিন্ন ধৰণৰ অত্যাচাৰ সহ্য কৰিবলৈ আমাৰ প্ৰত্যেকজন সংগ্ৰামী সতীৰ্থ সাজু আছে যেতিয়ালৈকে অসমীয়া জাতিৰ অস্তিত্ব আমি সুৰক্ষিত কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি তীব্ৰতৰ গতিত সংগ্ৰাম চলাই যাম চিটিজেন এমেণ্ডমেণ্ট বিল এই বিলখন ক্ষেত্ৰত আমাৰ অসমীয়া ৰাইজে যি ঐক্যবদ্ধ সংগ্ৰাম আমি অব্যাহত ৰাখিছোঁ এই সংগ্ৰাম কোনো কাৰণতে স্তিমিত নহয় অধিক তীব্ৰতৰ হ'ব জয় অসম আৰু আৰু মেইনলি তেওঁলোকে চি আই ডি প্ৰডিউচ কৰিছে তেওঁক যি আপোনাৰ স্পীচ দিছিলে আপোনাৰ পাব্লিক স্পীচ দিছিলে এতিয়া আমি ক'লোঁ সেই স্পীচটোতো আপোনাৰ বেলেগ বেলেগ আপোনাৰ বয়সস্থ মানুহ প্ৰটেষ্ট কৰিছে তেওঁলোকে কেলৈ কৰা নাই সেই পাব্লিক ডেমক্ৰেটিক প্ৰটেষ্ট কৰিছে তেওঁলোকে কোনো হিংসা কৰা নাই সেইটো কথা আমি তেনেকৈ চাব সেইকাৰণে আজি আপোনাৰ হেৰি বিচাৰিছিলে চি আই ডি পুলিচে বিচাৰিছিলে 14 days কাষ্টডি আজি আমি তেতিয়া ক'লোঁ যে কাষ্টডিলৈ ইণ্টাৰেশ্যন নন নেচেচাৰী আৰু তেতিয়া কৰ্টে 2 days কাষ্টডি দিছে আৰু আপোনাৰ কাষ্টডি দিছে লগতে
24 ভিতৰত আপোনাৰ আপোনাৰ মেডিকেল এক্সামিনেশ্যন কৰিব দিছে আৰু ইনডাকশ্যনৰ সময়ত এজন এডভকেট থাকিব লাগিব বুলি কৈছে। হয় কি কি গুছ আৰু 26ত আপোনাক প্ৰটেকশ্যন কণ্ডিশ্যন নেক্সট ডেট হয় আৰু আপোনাৰ ছেকশ্যন কিটো লগাইছে 121, 120, 326, 121 ছেকশ্যন লগাইছে আপোনাৰ আইপিচি বিভিন্ন ছেকশ্যন লগাইছে 121টো সবকে আপোনাৰ ৰেপ ছেকশ্যন হয় এইটো ৱেজিং ৱাৰ এগেইনষ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হয় দুটা গ্ৰেপ্তাৰ কৰা হৈছে। হয় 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 হয়